আমি ইউটিউবত কি কৰোঁ, কেতিয়াবা কিছুমান বেকগ্ৰাউণ্ড মিউজিকেই হওক বা মিউজিক কথাৰ মাজত গেপ পৰিলে বা ক'ৰবাত যেতিয়া যাই থাকিম তেতিয়া আমি কি কৰোঁ, বহুত ঠাইত মিউজিক ব্যৱহাৰ কৰিব লগা হয়। মানে এনেই থাকতকৈ যেতিয়া মিউজিক ব্যৱহাৰ কৰিম তাৰপিছত আমি গম পাওঁ যে আমাৰ ভিডিঅ'টোত কপিৰাইট ক্লেম আহি যায়। তো নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাৰ আপোন চেনেল আৰবি ভইচ এণ্ড ব্লগছৰ অন্য এটা ভিডিঅ'লৈ। আজি এই ভিডিঅ'টোত আপোনালোকক ক'বলৈ ওলাইছোঁ, আচলতে ক'বলৈ নহয় দেখুৱাই দিম সম্পূৰ্ণ, মই স্ক্ৰীণ ৰেকৰ্ডিং কৰিছোঁ, মোৰ এটা ভিডিঅ'ত কপিৰাইট লাগোঁতে মই তাক কেনেকৈ ৰিমুভ কৰিছিলোঁ আৰু কপিৰাইটৰ পদ্ধতি, মানে কপিৰাইট যেতিয়া ক্লেম আহিব তেতিয়া আমি তাক তিনিটা পদ্ধতিত আমি তাক ৰিমুভ কৰাৰ চিষ্টেম থাকে। এই তিনিওটা সুন্দৰকৈ দেখুৱাই দিম, বুজাই দিম। যদি তাৰপিছতো আপোনাৰ কিবা খকচা থাকে যে কমেণ্ট কৰিব আৰু সুন্দৰ যিমান পাৰো সিমান ভালকৈ বুজোৱাৰ চেষ্টা কৰিম। যিসকলে নতুনকৈ আহিছে ইউটিউবলৈ এই ভিডিঅ'টো একদম চোৱাটো সম্পূৰ্ণ জৰুৰী, কিয়নো কেনেকৈ জানিব কেতিয়া আপোনাৰ ভিডিঅ'ত কপিৰাইট লাগি যায়। তো আৰু এটা কথা কৈ দিওঁ, ভিডিঅ'টোত কপিৰাইট যেতিয়া লাগিব তাক ডিলিট কৰাৰ আগতে কপিৰাইট ক্লেমটো উঠাবই লাগিব। যদি আপুনি ভিডিঅ'টো ডিলিট কৰি দিয়ে কপিৰাইট ক্লেমটো নোহোৱা হৈ নাযায়, কিন্তু সি থাকি যাব কপিৰাইট ক্লেমৰ সৈতে ডিলিট হৈ যাব, কিন্তু তাৰ যিটো প্ৰভাৱ আপোনাৰ তাত থাকি যাব, চেনেলটোৰ এফেক্ট নহয়, কিন্তু তথাপিও ক্লেম এটা থাকাৰ পিছত বাৰু বেছি দীঘলীয়া নকৰি আমি পোনে পোনে যাওঁ মোবাইলৰ স্ক্ৰীণলৈ, কেনেকৈ মই উঠাইছিলোঁ কপিৰাইট ক্লেমটো বলক। তো মোৰ এইটো মোবাইলৰ স্ক্ৰীণখন, আৰু প্ৰথমতে আমি মোৰ চেনেল ডিছবৰ্ডটো শ্বৰ্টকাট কৰি লৈছোঁ। আপোনালোকে কি কৰিব, ইউটিউব তো ডেস্কটপ মোডটো খুলি ল'ব, ক্ৰোম ব্ৰাউজাৰত যায় আৰু তাৰপিছত ঠিক একে দেখিবলৈ পাব এনেকুৱাকৈ, আৰু এনেকুৱাকৈ ক্লেইম অহাৰ পিছত এনেকুৱাকৈ ইম্পৰ্টেণ্ট ন'টিছ বুলি ওপৰত আহি যাব, ভিডিঅ' ৰিচিপ্ট এ কপিৰাইট ক্লেইম। তো ইয়াত অপশ্যনটো ভিউ অপশ্যনত ক্লিক কৰিলে আপোনালোকে গোটেইখিনি দেখা পাব। এইটো মোৰ একদম আজি কেইদিনমান আগত অহা। তো ইয়াত চাওক কি কি লিখা আছে, ভিডিঅ'টো এইটো যিটো ভিডিঅ' তলত শ্ব' কৰিছে, আৰু এইটো চাওক নট ইফেক্টেড কপিৰাইট ক্লেম। তো এনেকৈ আমি বস্তুখিনি একদম ভিডিঅ'টো অলপ দীঘলীয়া কৰিছোঁ কাৰণ মই অলপ কাট কুট কৰা নাই, ডাইৰেক্ট সম্পূৰ্ণ ভিডিঅ'টো আছে ইয়াত, যিখিনি হৈছিল সকলোখিনি। নট ইফেক্টেড দ্য কণ্টেণ্ট আই ডি ক্লেইম অন ইয়োৰ ভিডিঅ', মানে এইটো পাব্লিক, এভৰি ওৱান কেন চি দিছ ভিডিঅ', সকলোৱে ভিডিঅ'টো দেখা পাব, আৰু মানে মনিটাইজটো মানে সেই নহয়, ইনএলিজিবল হৈছে, ইলিজিবল নহয়, এইটো নট ইলিজিবল। তো এতিয়া আমি কি কৰিব পাৰোঁ, এনেকৈ অপশ্যন আহিব যে আমি কি কৰিব পাৰোঁ, যিখিনিত ক্লেইমটো আহিছে যিখিনি মিউজিকত আমি সেইখিনি কাটিব পাৰোঁ, তাৰপিছত ৰিপ্লেচ ছং, ছংটো আমি ৰিপ্লেচ কৰি দিব পাৰোঁ, আৰু অডিঅ'টো মানে সেই মিউজিকটো আমি মিউট কৰি দিব পাৰোঁ। তো ইয়াত মই আকৌ ভালকৈ দেখুৱাইছোঁ বুজাত সুবিধা হোৱাৰ কাৰণে। তো ইয়াত সময়খিনিও দেখাই দিছে, 2 মিনিট 47 ছেকেণ্ডৰ পৰা 4 মিনিট 1 ছেকেণ্ডলৈ লাগিছে এই ক্লেইমটো। মনিটাইজ নট ইজ ওৱান, মানে এইখিনি সময়ৰ ভিতৰত মনিটাইজটো ন কেনচেল কৰি দিছে এইখিনিৰ কাৰণে। এইটো ভিডিঅ' কথাখিনি এইখিনি মই দেখুৱাৰ কাৰণে সুবিধা কৰি দিছোঁ, মুড চং কৰিব পাৰোঁ। তো ইয়াত ক্লিক কৰিছোঁ, তাৰপিছত এইখিনি দেখাই দিব, এইখিনিত মানে মিউজিকটো বন্ধ হৈ যাব, ভিডিঅ'টো চলি থাকিব। তো মিউড চং অনলি বেটা ভাৰ্চনত, সেনেকৈ আপুনি প্ৰত্যেকটা অপশ্যনত ক্লিক কৰি কৰি চাব আপুনি যিটো ভাল পায়। আৰু যদি আপুনি ৰিপ্লেচ কৰিব বিচাৰে তেতিয়া আমাৰ ইউটিউবৰ যি ফ্ৰী চং আছে, ন' কপিৰাইট চং আছে বা মিউজিক আছে, সেই মিউজিকবোৰ পাই যাব ৰিপ্লেচ কৰিলে। এনেকৈ ৰিপ্লেচ কৰাৰ পিছত অলপ সময় ল'ব, মই মানে অলপো কাট কুট কৰা নাই, ইয়াৰ ভিতৰত আমি যিকোনো মিউজিক এটা ইয়াৰ লগত মিলা আৰু আমি দি দিব পাৰোঁ। তো বেছি টেনশ্যন ল'ব লগা একো, আমাৰ চেনেলটোৰ একো ক্ষতি নকৰে ক্লেইমে, ষ্ট্ৰাইক হ'লেহে দিগদাৰ, গতিকে ষ্ট্ৰাইক যাতে নাহে সেইটো লক্ষ্য ৰাখিব। আৰু
তো ইয়াত আহি যায় এইখিনি কথা যেহেতু মানে ইউটিউবৰ লাইচেন্সৰ ভিতৰত আছে অডিঅ' লাইব্ৰেৰী লাইচেন্স আছে এইখন গতিকে আপুনি ইয়াৰ তাত লিংকটো দিয়াৰ প্ৰয়োজন নাই ক'ৰ পৰা কি লৈছে এইটো অট'মেটিকেলি আজিকালি লৈ লয় তলত মানে আহি যায় যে আমাৰ এইটো ভিডিঅ' মানে এই মিউজিকটো অমুকৰ পৰা লোৱা অমুক ডিটেইলছখিনি পাই যায় তো আপুনি ইয়াত ডান কৰি দিলে এইটো মানে চংটো মিউজিকটো ৰিপ্লেচ হৈ গুচি যাব এনেকৈ আমি কৰিব পাৰোঁ বস্তুখিনি চাই লওক মানে প্ৰথম চাই ল'ব ভিডিঅ'টো পিছত আপোনালোকৰ বহুত সহজ হৈ যাব তো এইটো আছিল ভিডিঅ' এইটো ভিডিঅ'টো বেলেগ এখন আছিল দেৱালীত আমাৰ ঘৰৰ গাঁৱত মানে সকলোৱে লগ হৈ নাম ধৰিছিল আৰু তাতে মই কিছু সেই নামৰ ঠাইত ভিডিঅ'টো অলপ দীঘল কৰাৰ কাৰণে অলপ মিউজিক লগাই দিছিলোঁ আৰু সেইখিনিয়ে মানে ভিডিঅ'টোত ক্লেইম কৰি দিছিল তো এনেকৈ আমি তিনিটা উপায়েৰে কৰি দেখুৱাম দেখুৱাই আছোঁ চাই থাকক বিশেষ টান একো নাই আৰু ক্লেইম থকাৰ পিছত আপুনি ভিডিঅ'টো ডিলিট নকৰিব মই আগতেও কৈছোঁ এতিয়াও কওঁ কাৰণ ক্লেইমৰে সৈতে ডিলিট কৰিলে ক্লেইমটো থাকি যাব গতিকে ডিলিট কৰাৰ আগত যদি আপুনি ধৰক দেখা দেখিছে যে ভিডিঅ'টো মিউজিকটো নহ'লে ভিডিঅ'টোৰ কোনো অৰ্থ নাথাকিব তেতিয়াহ'লে আপুনি ক্লেইমটো উঠাই পিছত ডিলিট কৰিব আগে ডিলিট নকৰিব তো এইটো এনেকৈ চাব পাৰি ইয়াত মনিটাইজ হোৱাৰ পিছতো ভিডিঅ'টো যদি ইয়াত চোৱা যায় এইটো মানে একো প্ৰব্লেম নাই ভিডিঅ'টো চলিব চলি আছে মানে নেটৰ অলপ প্ৰব্লেম আৰু এতিয়া বহুত দিগদাৰ হৈ গৈছে নেট হলতে তো যিয়ে নহওক আমি কপিৰাইট ক্লেইমবোৰ এই তিনিটা পদ্ধতিত আমি মানে কি কৰিব পাৰোঁ ৰিমুভ কৰিব পাৰোঁ গানখিনি গোটেই ভিডিঅ'টোৰ সেই ঠাইখিনি আমি কাটি দিব পাৰোঁ মিউজিকটো মিউট কৰি দিব পাৰোঁ চেঞ্জ কৰিব পাৰোঁ গতিকে তিনিটা পদ্ধতি আছে আমাৰ হাতত যিটো আপোনালোকৰ উপযুক্ত বুলি ভাবি আপুনি সেইটোৱে সেই কৰিব তো এইটো মোৰ হৈ গ'ল আৰু এইটো হোৱাৰ বাবে মানে এইটো এইটো যে ইলিজিবল হৈ আছে এইটো কিছু সময় পিছত মানে আহি যাব আৰু এইটো এডভাৰটাইজো আহি যাব আৰু বৰ্তমানে এডভাৰটাইজ বন্ধ কৰি দিছে মনিটাইজটো অফ হৈ গৈছে আৰু তাৰপিছত কিছু পিছত মানে এইটো মনিটাইজটো অন হৈ যাব অন হৈ এডভাৰটাইজ আকৌ আহি যায় তো আপোনালোকে নিশ্চয় বুজিব পাৰিছে এইখিনি পঢ়ি চাব এতিয়া মই মানে এইটো বন্ধ কৰি দিব পাৰিম অলপ পিছত চালে মই গম পাম মানে এইটো মনিটাইজটো অন হৈ যাব আৰু এনেকৈয়ে মই সেই ভিডিঅ'টো ৰিপ্লেচ কৰিছিলোঁ আপোনালোকে চাব দেৱালীৰ সেই ভিডিঅ'টো তেতিয়া গম পাব তো এইখিনিয়ে